Delhi dekhon boithok ase NDA ji bilak khojogi dol telokor khoite BJP'r netriborgor boithok hobo orthat Delhi NDA'r boithok hobo aro sei boithokote asolote doctor bitoronor ei bibhinno bikhoy bor alochona hobo kuntu mitro dole kun khon akhon kuntu doctor dabi kore kuntu mantralay teloke bisare sei loi itimoddhe sinta sorcha arambho hoise kak ki diya hobo sei loi কাক কি ডক্টৰ ভাগবতৰা কৰা হ'ব সেই লৈ আলোচনা চলিছে একাংশ সংবাদ মাধ্যমে কিছু সূত্ৰৰ উদ্ধৃতি দি বাতৰি প্ৰকাশ কৰিছে যে ডাঙৰ ডাঙৰ যিকেইটা মন্ত্ৰালয় গৃহ মন্ত্ৰালয় বিত্ত মন্ত্ৰালয় প্ৰতিৰক্ষা মন্ত্ৰালয় পৰিবহণ মন্ত্ৰালয় এনেধৰণৰ মন্ত্ৰালয় কেইটা বিজেপিৰ হাততে থাকিব বুলি বিভিন্ন সূত্ৰে দাবী কৰিলেও কিন্তু এইবোৰ এই মুহূৰ্তত বিশ্বাসযোগ্য নহয় প্ৰথম কথা কাইলৈ দিল্লীত NDA'ৰ সহযোগী দলবিলাকৰ যি বৈঠক হ'ব সেই বৈঠকতে ডক্টৰৰ এই ভাগ বতৰাটো নিশ্চিত হ'ব আগৰ দৰে বিজেপিয়ে নিজৰ কথা আন সহযোগী দলৰ ওপৰত যে খটুৱাব পাৰিব এইবাৰ তেনে নহয় পৰিস্থিতি সম্পূৰ্ণ ওলোটা পূৰ্বৰ পৰিস্থিতি আছিল যে বিজেপিয়ে দয়াৰ বশৱৰ্তী হৈ আন সহযোগী দলক মন্ত্ৰালয় দিবলগীয়া হৈছিল কিন্তু এইবাৰ পৰিস্থিতি তেনে নহয় এইবাৰ কথাটো হ'ল বিজেপিয়ে বিজেপিক বিচাৰিব পাৰিব আৰু বিজেপিক বিচাৰিলে বিজেপি দিব লাগিব অন্যথা সহযোগী দলক অসন্তুষ্ট কৰি এখন মাইনৰিটি গভৰ্ণমেণ্ট চলাব নোৱাৰিব কিয়নো বিজেপিৰ নিজাকৈ নিৰংকুশ সংখ্যাগৰিষ্ঠতা নাই হয় মৃগাঙ্ক দা ইতিমধ্যে মৃগাঙ্ক হকি আপুনি জনায়েছে কথাখিনি যে গুৰুত্বপূৰ্ণ দপ্তৰসমূহ বিজেপিয়ে নিজৰ লগতে ৰাখিব পাৰে বুলি ইতিমধ্যে যিখিনি কথা সূত্ৰত প্ৰকাশ পাইছে সেইখিনি কিন্তু এই মুহূৰ্তত গ্ৰহণযোগ্য হৈ থকা নাই কাৰণ বিজেপিৰ হাতত যিহেতু সেই মেজিক নাম্বাৰ নাই তেনেস্থলত তেওঁলোকে এতিয়া আন দলৰ সৈতে মিলি জুলি যে এই চৰকাৰ অক্ষুণ্ণ ৰাখিব লাগিব এই মুহূৰ্তত সেয়া গুৰুত্বপূৰ্ণ বিষয় কিন্তু বাৰে বাৰে দেখা গৈছে বিৰোধী শিবিৰে TDP আৰু JDৰ সৈতে যোগাযোগ ৰাখিবলৈ চেষ্টা কৰিছে আৰু নীতিশ কুমাৰ লগতে যদিহে আমি চন্দ্ৰবাবু নাইডুৰ আগৰ হিষ্ট্ৰী চাওঁ তেতিয়াহ'লে দেখা যায় দুয়োগৰাকীৰ ক্ষেত্ৰত পাভলুটি মৰাৰ কিন্তু বিশেষ উদাহৰণ আছে বিশেষকৈ পূৰ্বে কিন্তু চন্দ্ৰবাবু নাইডু কংগ্ৰেছতে আছিল আৰম্ভণিৰ সেই দিনত আৰু এতিয়া যদি কংগ্ৰেছে বাৰে বাৰে তেওঁলোকৰ বিভিন্ন গুৰুত্বপূৰ্ণ প্ৰলোভন দি বা গুৰুত্বপূৰ্ণ প্ৰস্তাৱ দি যদি প্ৰলোভনৰ ৰাজনীতি আৰম্ভ কৰে তেনেস্থলত এই অংক বা এই সমীকৰণ হয়তো সলনি হ'ব পাৰে তেনেস্থলত বিজেপিয়ে গুৰুত্বপূৰ্ণ বিভাগসমূহ এৰি দিয়াৰ সম্ভাৱনাই প্ৰবল মনীষা কথাটো এনেকুৱা আচলতে বিজেপিৰ হাতত যদিও নিৰংকুশ সংখ্যাগৰিষ্ঠতা নাই কিন্তু বিজেপি মেজিক নম্বৰৰ পৰা বহুত দূৰৈতো নাই এতিয়া কথা হ'ল যে সমাজবাদী যে জনতা দল ইউনাইটেড আৰু TDP এই দুয়োটা দল এই দুয়োটা দলৰ ভিতৰত অধিকাংশ আসন 17খন আসন লাভ কৰিছে TDPয়ে আৰু বিজেপিৰ নিজৰ হাতত আছে 240খন আসন মেজিক নাম্বাৰটো যিহেতু 272 এতিয়া বিজেপি এই চেষ্টাত আছে যে অন্যান্যৰ যি 17খন আসন আছে তাৰ মাজত আন কাৰোবাক নিজৰ পক্ষলৈ আনিব পাৰে নেকি আৰু পৰৱৰ্তী সময়তো বিজেপিয়ে চেষ্টা চলাব যে এই দুটা যি ডাঙৰ পাৰ্টনাৰ সহযোগী দল NDAৰ TDP আৰু JDU এই দুটা দলে যাতে অনবৰতে চৰকাৰখনক চাপত ৰাখিব নোৱাৰে তাৰ বাবে তেওঁলোকে আৰু নতুন সহযোগী হয়তো নিশ্চয়কৈ বিচাৰিব আৰু এই সহযোগী বিচৰাৰ প্ৰক্ৰিয়াটো ইতিমধ্যে বিজেপিৰ ফালৰ পৰা আৰম্ভ কৰিছে মই জানিব খুজিছোঁ যে এতিয়া প্ৰশ্ন উঠিছে যে মন্ত্ৰালয়বিলাক কি হ'ব ইতিমধ্যে এটা কথা স্পষ্ট হৈ পৰিছে যে ইয়াৰ পূৰ্বে যেতিয়া অটল বিহাৰী বাজপেয়ী চৰকাৰক TDPয়ে সমৰ্থন জনাইছিল সেই সময়ত TDPয়ে কিন্তু অধ্যক্ষৰ পদটো বিজেপিৰ পৰা আদায় কৰি লৈছিল TM বালাজুগী TDPৰ নেতা তেওঁ অধ্যক্ষ হৈছিল আৰু TM বালাজুগী অধ্যক্ষ হৈ আছিল বিজেপিৰ যেতিয়া পূৰ্বতে তেলেগু দেশমৰ সৈতে মিত্ৰতা কৰি দিল্লীত চৰকাৰ কৰিছিল তাৰপিছত এইবাৰো অধ্যক্ষৰ আসনখনত সকলোৰে চকু সকলো সহযোগী দলকে অধ্যক্ষৰ আসনখন তেওঁলোকে বিচাৰিছে কিয়নো অধ্যক্ষৰ আসনখন পালে অধ্যক্ষ পৰৱৰ্তী সময়ত যদি চৰকাৰ এৰি যোৱা চৰকাৰৰ পৰা সমৰ্থন উঠাই লোৱাৰ এনেকুৱা ধৰণৰ বিভিন্ন কথা আহে সেই সময়ত অধ্যক্ষৰ সিদ্ধান্ত যিহেতু চূড়ান্ত সিদ্ধান্ত হয় গতিকে সহযোগী দলবিলাকে এই অধ্যক্ষৰ আসনৰ ওপৰত চকু দিছে আৰু বিজেপিয়ে চকু দিছে ডাঙৰ ডাঙৰ যিকেইটা মন্ত্ৰালয় সেইকেইটা তেওঁলোকৰ হাতত যাতে থাকে মনীষা নিশ্চয় আৰু ইয়াৰ মাজতে মৃগাংক শইকীয়া ফলাফল ঘোষণাৰ দিনটো যিসমূহ স্পষ্ট ছবি আমি দেখিছিলোঁ বিশেষকৈ বিৰোধী শিবিৰে বাৰে বাৰে বহুকেইটা প্ৰস্তাৱ লৈ JDU আৰু TDPৰ কাষলৈ গৈছিল আৰু ডেপুটি প্ৰধানমন্ত্ৰী ডেপুটি PM বা অন্ধ্ৰপ্ৰদেশক বিশেষ ৰাজ্যৰ মৰ্যাদা দিয়া এইসমূহ বিশেষ কিছু প্ৰস্তাৱ লৈ তেওঁলোকে এই দুয়োটা দলৰ নেতৃত্বক কাক চাপিবলৈ চেষ্টা কৰিছিল তেনেস্থলত বিজেপিৰ লগত যদিহে তেওঁলোক NDAত থাকিব বিচাৰে বা আগন্তুক দিনতো থাকিব বুলি সেই প্ৰতিশ্ৰুতি বিজেপিক দিয়ে একেধৰণৰ যি প্ৰস্তাৱ তেওঁলোকে ইতিমধ্যে বিৰোধী শিবিৰৰ পৰা পাইছিল তেওঁলোকৰ তেনে দাবী বিজেপিকো দিয়াৰ সম্ভাৱনা আছে নেকি অৰ্থাৎ ডেপুটি PMৰ কিবা পোষ্টৰ কথা পৰৱৰ্তী সময়ত
NDA alliance ক্ষেত্ৰত আহিব পাৰে নেকি নাই বা মনিষা এই মুহূৰ্তত আসলে কথাটো তেনেকুৱা হৈ থকা নাই ছবিখন যথেষ্ট পৰিষ্কাৰে হৈ আছে এই মুহূৰ্ত লৈকে এনে ধৰণৰ যে দলবাগৰ ৰাজনীতি বা তেনেকুৱা কথাবোৰ ওলোৱা নাই জনতা দল ইউনাইটেড নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ টিডিপি দুয়োটা দলে সম্পূৰ্ণ এই পৰ্যন্ত অন্তত সৰ্বসন্মতি জনাইছে যে এনডিএৰ নেতা হওক প্ৰধানমন্ত্ৰী মোদী আৰু বিজেপিৰ নেতৃত্বত এনডিএৰ যি চৰকাৰ সেই চৰকাৰখন গঠন হওক এই মুহূৰ্তত তেনেকুৱা সমীকৰণ নাই আৰু বিৰোধীয়ে কালিলৈকে কালি দিনৰ ভাগলৈকে বিৰোধীয়ে এই কথা মানি লোৱা নাছিল যে তেওঁলোকে পৰাজয় স্বীকাৰ কৰিছে কিন্তু বিয়লিৰ ভাগলৈ যিখন ইণ্ডিয়াৰ ব্লকৰ বৈঠক হ'ল মল্লিকাৰ্জুন সেই বৈঠকৰ অন্তত মল্লিকাৰ্জুন খাৰ্গেই ক'লে যে তেওঁলোকে বিৰোধীৰ আসনত বহিবলৈ সাজু তেওঁলোকে কোনো আৰু চৰকাৰ গঠনৰ বাবে কোনো তৎপৰতা চলোৱা নাই গতিকে এনেকুৱা পটভূমি হয়তো পৰৱৰ্তী সময়ত তৈয়াৰ হ'ব পাৰে য'ত এটা দলে সমৰ্থন দিয়া নিদিয়া বা এনেকুৱা টনা আজোৰাৰ কথা থাকিব পাৰে কিন্তু এই মুহূৰ্তত তেনেকুৱা কোনো কথা নাই এই মুহূৰ্তত এখন সুস্থিৰ চৰকাৰে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত গঠন হ'বলৈ গৈ আছে আঠ তাৰিখে মানে কাইলৈ সাত পৰহিলৈ আঠ তাৰিখে মানে শনিবাৰে নিশা 8 বজাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শপত লোৱাৰ সম্ভাৱনা মনিষা ঠিক আছে 8 জুনত শপত গ্ৰহণৰ সম্ভাৱনা আছে আৰু সমীকৰণ ইতিমধ্যে স্পষ্ট হৈ পৰিছে এন ডি এ চৰকাৰ গঠন কৰিব প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী কিন্তু 8 জুনৰ বিষয়টোক লৈ বা দিনটোক লৈ সকলোৰে মাজত ব্যাপক উৎকণ্ঠা কাৰণ পূৰ্বে 2014-2019 যেতিয়া প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী শপত গ্ৰহণ কৰিছিল বিভিন্ন দেশৰ ৰাষ্ট্ৰপ্ৰধানসকল আহিছিল এইবাৰ মৃগাংক শইকীয়া কি হ'বলৈ গৈ আছে এই বিশেষ শপত গ্ৰহণ অনুষ্ঠানটিত মনিষা 8 জুনত শপত লোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে কিয়নো ইতিমধ্যে যিসকল ৰাষ্ট্ৰপ্ৰধানৰ সৈতে তো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আন দেশৰ ৰাষ্ট্ৰপ্ৰধানৰ সৈতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টেলিফোনিক কথা বতৰা হৈছে এন ডি এৰ জয়ৰ পিছত প্ৰধানমন্ত্ৰী মোদীলৈ বিভিন্ন দেশৰ ৰাষ্ট্ৰপ্ৰধানে ফোন কৰিছে শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি ৰাণীল উইক্ৰমাসিংঘেই ফোন কৰিছে শ্বেইখ হাছিনা প্ৰথম কংগ্ৰেচুলেট কৰিছিল নৰেন্দ্ৰ মোদীক চুবুৰীয়া নেপাল আৰু ভূটানৰ যিসকল ৰাষ্ট্ৰপ্ৰধান এই ৰাষ্ট্ৰপ্ৰধানসকলে ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কংগ্ৰেচুলেট কৰোঁতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁলোকক নিমন্ত্ৰণ দিছে আৰু এইসকল ৰাষ্ট্ৰনেতা চুবুৰীয়া দেশৰ ৰাষ্ট্ৰনেতা ইতিমধ্যে প্ৰধানমন্ত্ৰীক এই কথা জনাইছে যে তেওঁলোক প্ৰধানমন্ত্ৰী ৰূপে তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীয়ে শপত লওঁতে উপস্থিত থাকিব আৰু আশা কৰিব পাৰি যে 8 তাৰিখে শনিবাৰ হওক দেওবাৰ হওক কথা নাই 8 তাৰিখে নিশা 8 বজাতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শপত গ্ৰহণ কৰিব বুলি যি খবৰ ওলাইছে সেই খবৰেই হয়তো সম্পূৰ্ণ শুদ্ধ তাৰ পূৰ্বে 7 তাৰিখে কাইলৈ এন ডি এৰ এখন বৈঠক সহযোগী দলসমূহৰ সৈতে বৈঠকখন অনুষ্ঠিত হ'ব মনিষা হয়